উচ্ছেদ সম্পৰ্কত দলৰ স্থিতি আগৰ পৰা স্পষ্ট। যিবোৰ চৰকাৰী মাটি আছে, যিবোৰ বনাঞ্চল আছে, ৰাষ্ট্ৰীয় অভয়াৰণ্য আছে, ৰাষ্ট্ৰীয় উদ্যান যিসমূহ আছে, ট্ৰাইবেল বেল ব্লক আছে, সত্ৰ মাটি যিবোৰ অবৈধভাৱে বেদখল কৰি আছে, সকলো উচ্ছেদ কৰিব লাগে। উচ্ছেদ সম্পৰ্কত আমাৰ দলৰ স্থিতি স্পষ্ট, কিন্তু উচ্ছেদ কৰিবলৈ যাওঁতে উচ্ছেদৰ উচ্চতম ন্যায়ালয়ৰ কিছুমান নীতি নিৰ্দেশনা আছে। উচ্ছেদ কৰিবলৈ যোৱা মানুহ যিসকল আছে তাত যদি তেওঁলোক স্বদেশী হয়, দেশৰ নাগৰিক হয়, তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এইটো উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা। তাৰ উপৰিও যাতে কোনো ধৰণৰ সামাজিক অস্থিৰতা নহয়, তাত যাতে কোনো মানুহে সমস্যাৰ সন্মুখীন নহয়, মৃত্যুমুখত পৰিব লগা পৰিৱেশৰ সৃষ্টি নহয়, সেই কথা ঠিক কৰিব লাগিব। এইবাৰ যিটো ঘটনা ঘটিল, উচ্ছেদৰ সময়ত দুগৰাকী মানুহ মৃত্যুমুখত পৰিলে, পুলিচ আক্ৰান্ত হ'ল, তাৰ কাৰণে গভৰ্ণমেণ্টৰ তেওঁলোকৰ সমগ্ৰ গভৰ্ণেন্সটো তেওঁলোকে ফেইলিয়াৰ, তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যন, তেওঁলোকৰ ইণ্টেলিজেঞ্চ, তেওঁলোকৰ পুলিচ সকলো ফেইলিয়াৰ, সেইকাৰণেই পৰিৱেশ হৈছে। আৰু মুখ্যমন্ত্ৰীৰ মুখত নিজ খুদ এই কথা ওলাইছে যে 6000 নে কিমান থকা মানুহ, 10000 600 থকা জেগাত 10000 কেনেকৈ মানুহ আহিব? উত্তৰ তেওঁৰ ওচৰত থাকিব, ইণ্টেলিজেঞ্চ তেওঁৰ ওচৰত আছে। তাৰমানে চৰকাৰে নিজে ফেইলিয়াৰটো মুখ্যমন্ত্ৰীয়ে খুদ নিজে ঘোষণা কৰিছে। আমি যে পুনৰ সংস্থাপনৰ কথা কৈছিলোঁ, যিটো কথাক লৈ অসমৰ সমাজ জীৱনতো এটা কমিউনেল পৰিৱেশ আৰম্ভ কৰিছোঁ, আমি ক'লোঁ যে পুনৰ সংস্থাপন লাগে। বহুতে ছ'চিয়েল মিডিয়া, ফেচবুকত ক'লে যে এইসকল অবৈধ বিদেশী, তেওঁলোকৰ হৈ আমি মাত মাতিছোঁ। কিন্তু খুদ মুখ্যমন্ত্ৰীয়ে নিজে ক'লে 6 বিঘা বা 7 বিঘাকৈ দিব। অৰ্থাৎ চৰকাৰে কৈছে তেওঁলোক বিদেশী হয় নহয় প্ৰমাণ হোৱা নাই। প্ৰমাণ কোনে কৰিব? ফৰেনাৰ ট্ৰিবিউনেলে কৰিব, NRC আছে, তাৰপিছত হ'ব। গতিকে চৰকাৰে নিজে এই কথাটো স্পষ্ট স্থিতি দিয়া নাই, গতিকে তেওঁলোকক স্বদেশী বুলি ধৰিয়ে, নাগৰিক বুলি ধৰিয়ে তেওঁলোকে 6 বিঘা 7 বিঘা দিম বুলি কৈছে। কিন্তু অসমৰ সামাজিক বাতাৱৰণ বিপৰ্যস্ত কৰিবৰ কাৰণে, ভাঙোনমুখী আৰু সাম্প্ৰদায়িক কৰিবৰ কাৰণে বহু শ্ৰেণী উঠি পৰি লাগিছে। আমি অসম জাতীয় পৰিষদে সেইসকল শক্তিক আমি সকিয়নি দিছোঁ আৰু অসমৰ জনগণকো আহ্বান জনাইছোঁ, এনেকুৱা সাম্প্ৰদায়িক শক্তিৰ উচতনিত যাতে কোনো ভুল নাযায়। 600 মানুহ থকা জেগাত 10000 কেনেকৈ হ'ল, তাৰ এনকোৱাৰী হ'ব লাগে, শাস্তি ব্যৱস্থা কৰ। আমাৰ এই সমগ্ৰ প্ৰক্ৰিয়াটোত আমি ভাবোঁ যে এটা ৰহস্যৰ গুণ পাইছোঁ। যেতিয়া দালালক ধৰিলে, সৰু পথাৰ সমষ্টিত ক'লে যে মুখ্যমন্ত্ৰীয়ে চাহ বাগান কিনোতে দালালক ব্যৱহাৰ কৰিছিল, এতিয়া ওলালে যে চাহ বাগানৰ যিখন চাহ বাগানৰ কথা কৈছে তাত বিধায়ক ভাস্কৰ শৰ্মা আৰু মুখ্যমন্ত্ৰীৰ সহধৰ্মিনীৰ নাম আছে। গতিকে আমি এই ঘটনা যেতিয়া ওলালে তাৰপিছতে এই কথাটোত এটা বেলেগ ৰূপ দিবলৈ চেষ্টা কৰিছে। গতিকে ইটোৰ লগত সিটো সম্পৰ্ক থকা আমি ৰহস্যৰ গুণ পাইছোঁ। আৰু এই গোটেই মাটিসমূহত কাৰোবাৰ ৰঙা চকু আছে নেকি, এই প্ৰশ্নও মানুহৰ মাজলৈ আহিছে যে কোনোবাই ছ'চাইটি দি মাটি কুষিগত কৰিব নেকি, কাৰণ এনেকুৱা ঘটনা ঘটি আহিছে। গতিকে মাটি জনগণৰ মাটি, অসমৰ ৰাইজৰ মাটি, আমাৰ ককা আজো ককাই দি যোৱা বাপুতি সম্পত্তি মাটিক আমাৰ মানুহৰ মাটি হ'ব লাগিব। য'ত বেদখল হৈছে উচ্ছেদ হ'ব লাগিব, আৰু কেৱলমাত্ৰ এটা ঠাইতে কৰি যাতে তেওঁলোকে নাহামৰে। তেওঁলোকে সত্ৰৰ মাটি সম্পূৰ্ণ বেদখলমুক্ত কৰিম বুলি কৈছিলে, শ্বেতপত্ৰ প্ৰকাশ কৰক, কিমান কৰিলে, কিমান বাকী আছে। এতিয়া সমগ্ৰ অসমৰ প্ৰতিখন জিলাতে বেদখল হৈ আছে, তিনিচুকীয়া জিলাত আটাইতকৈ বেছি, 4 লাখ বিঘাতকৈ বেছি মাটি। এইবোৰ কি হ'ব, কেতিয়া কৰিব, এই কথা স্পষ্ট কৰিব লাগে, স্পষ্ট নীতি হ'ব লাগে। ৰাইজৰ আগত আজিলৈকেতো জনোৱা নাই যে বেদখল এনেকৈ এনেকৈ উচ্ছেদ কৰা হ'ব। এটা ঠাইত মানুহৰ জনপ্ৰিয়তা আৰ্জনৰ কাৰণে হঠাৎ কিবা এটা কৰি দিব। আমি এই বেদখল উচ্ছেদ কৰাটো আমি সমৰ্থন কৰিছোঁ, ভাল পাইছোঁ, কিন্তু মানুহক হত্যা কৰি, মানৱতাৰ ওপৰত মানুহক হত্যা কৰি তেওঁলোকৰ তেজৰ ওপৰেৰে গৈ মাটি বেদখল মুক্ত কৰিব, এই কথা হ'ব নোৱাৰে সভ্য সমাজৰ কাৰণে। আৰু যিটো ঘটনা ঘটিলে, মৃতদেহৰ ওপৰত আক্ৰমণ, 10-15 পুলিচে তাৰ ওপৰত মৃতদেহক গুৰিওৱা, সমগ্ৰ পৃথিৱীৰ মানুহৰ ওচৰত অসমৰ জনগণৰ মান মৰ্যাদা, আমাৰ সভ্যতা সংস্কৃতিক তেওঁলোকে লজ্জানত কৰিছে, তাৰ কাৰণে জগৰীয়া চৰকাৰ।